হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। আৰু আজি আমি ওলালোঁ ঘৰলৈ বুলি আহি পালোঁ লাহিবাৰী ঘৰ, এয়া বৰ্তাহঁতৰ ঘৰ। আগতেও আপোনালোকে মোৰ লগত আহিছেই। আৰু আমি ভাবিলোঁ আজি মাজনী, মই, মাহী চলি আছিলে, এই ভণ্টি মাইনী আৰু মোৰ, আমি গোটেই চাৰিটা আহিলোঁ। বৰমাৰ লগত অলপ কথা পাতিলোঁ আৰু সকলোকে চাহ দিলোঁ। চাহ খালে এতিয়া মোমোনে নিজৰ ভাৱবিলাক দেখুৱাইছে দেই, মানে সি ক'ৰবাত গ'লে তাই নিজৰ প্ৰতিভাবিলাক দেখুৱাবলৈ বিচাৰে, সেইটো কাৰণে পুঠাক আৰু এনাইকৰ আগত পৰা নাচি নাচি দেখুৱাই আছে আৰু আমি সকলোৱে উপভোগ কৰি আছোঁ আৰু তাকে চাই চাই। আৰু এতিয়া চাই মেলি হ'ল আৰু ওচৰতে খুৰীদেউহঁতক ইঘৰ ফুৰি ল'লোঁ। লগতে বহুত দিনৰ মূৰত আহিছোঁ যিহেতু, সেইটো কাৰণে ফুৰিবলৈ মন যায়। খুৰীদেউহঁতৰ মাত এষাৰ লগালোঁগৈ আৰু এতিয়া আহিলোঁ গোটেইখনে একদম লেকচাৰ পিটি আছোঁ আমি, বহুত দিনৰ মূৰত লগ পাই পিনে। আৰু তাৰ কিবাকিবি কথাবিলাকত সকলোৱে হাঁহি আছে। ঘৰলৈ আহিলোঁ, ঘৰত পুতুহঁত আহিলে, পেহীদুহঁতৰ ল'ৰা পেহীদুহঁত আহিলে, চাহ তাহ বনাই মেলি দিলোঁ আৰু আমিও খাই বৈ ওলালোঁ। এতিয়া যাওঁগৈ বুলি ঘৰলৈ বৰমা বৰতা বৰপেহী সেৱাজনে আমি ওলাই আহিলোঁ। আৰু এতিয়া আহি পালোঁহি চৈগুৰি, পেহীদুহঁতৰ ঘৰত মই যাওঁ বুলি, মমী পেহী, আমাৰ মৰমৰ পেহীদেউ, আৰু তাতে তেওঁলোকৰ ঘৰত চাহ তাহ খাই এতিয়া ঘৰলৈ বুলি উভতি আহিলোঁ। আৰু বাটতে ঘূৰি পাওঁতে তেওঁলোকে বোলে পৰঠা খায়, পৰঠা খাই বৈ আহিলোঁ আৰু ঘৰ পালোঁহি। ঘৰতে জুই পোৱালোঁ আৰু ভাতৰ কাৰণে যা যোগাৰ কৰা হ'ল। আৰু আজিলৈ বাই।